এতিয়াতো কংগ্ৰেছ মানে এইটো আৰু বেলেগ পৰিচয় নাই কংগ্ৰেছ মানে মিয়া মিয়া মানে কংগ্ৰেছ তাত বাৰু বেলেগ নাই এতিয়া কালি ঢকুৱাখনত কৰিছে পাঁচ জেগাৰ পৰা অলপ অলপ মানুহ আনি ক'ৰবাত হাজাৰ পোন্ধৰশ মানুহ গোটাইছে ঢকুৱাখানাত কালি মিটিং কৰিছে গতিকে বিভিন্ন জেগাৰ পৰা মানুহ আনিছে এতিয়া আমি আপোনালোকে দেৱালীখনতে আমাৰ হাজাৰ মানুহ হয় গতিকে তেনেকুৱা কথা যে আমি কাম কৰি আছোঁ আচলতে বুথৰ স্তৰত কাম কৰি থকা জীৱন্ত ৰাজনৈতিক সংগঠন ভাৰতীয় জনতা পাৰ্টী আৰু যিয়ে যত্ন কৰে সিয়ে ৰত্ন পায় হঠাৎ কোনোবাই এ চি ৰুমৰ পৰা আহিলে মুখ্যমন্ত্ৰীৰ পুত্ৰ হিচাপে ৰজা হিচাপে যদি কোনোবা আহে গতিকে ৰজাই ৰজাৰ কাম তেওঁলোকে কৰিব পাৰ্লিয়ামেণ্টত কৰিব বিধানসভাত কৰিব নোৱাৰে পাৰ্লিয়ামেণ্টত কৰিব মিত্ৰতাক লৈ তেওঁলোকে এতিয়াও কথা পাতি আছে এতিয়াতো কংগ্ৰেছ মানেটো আৰু বেলেগ পৰিচয় নাই কংগ্ৰেছ মানে মিয়া মিয়া মানে কংগ্ৰেছ তাত বাদে বেলেগ নাই এতিয়া কালি ঢকুৱাখনত কৰিছে পাঁচ জেগাৰ পৰা অলপ অলপ মানুহ আনি ক'ৰবাত হাজাৰ পোন্ধৰশ মানুহ গোটাইছে ঢকুৱাখানাত কালি মিটিং কৰিছে গতিকে বিভিন্ন জেগাৰ পৰা মানুহ আনিছে এতিয়া আমি আপোনালোকে দেৱালীখনতে আমাৰ হাজাৰ মানুহ হয় গতিকে তেনেকুৱা কথা যে আমি কাম কৰি আছোঁ আচলতে বুথৰ স্তৰত কাম কৰি থকা জীৱন্ত ৰাজনৈতিক সংগঠন ভাৰতীয় জনতা পাৰ্টী আৰু যিয়ে যত্ন কৰে সেয়ে ৰত্ন পায় হঠাৎ কোনোবাই এ চি ৰুমৰ পৰা আহিলে মুখ্যমন্ত্ৰীৰ পুত্ৰ হিচাপে ৰজা হিচাপে যদি কোনোবা আহে গতিকে ৰজাই ৰজাৰ কাম তেওঁলোকে কৰিব পাৰ্লিয়ামেণ্টত কৰিব বিধানসভাত কৰিব নোৱাৰে পাৰ্লামেণ্টত কৰিব মিত্ৰতাক লৈ তেওঁলোকে এতিয়াও কথা পাতি আছে